ৰাজ্যখনৰ বিতৰ্কিত ব্যৱসায়ী ৰাজেশ সিমতচিংকা বৰ্তমান আৰক্ষী জিম্মাত। আৰক্ষীৰ জিম্মাত থাকি অসুস্থতাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে ৰাজেশ সিমতচিংকা। ইতিমধ্যে হিম্মত সিংকাই ডি ৱাই 365ৰ সৈতে হোৱা সাক্ষাৎ প্ৰসংগত বহু বিতৰ্কিত মন্তব্য আগবঢ়াইছিল। তেওঁ স্বীকাৰ কৰিছিল তেওঁৰ পিষ্টলৰ পৰাই গুলী ওলাই সুহানী ওৰফে ৱাহিদী নামৰ ছোৱালীগৰাকী গুলীবিদ্ধ হৈছিল। হিম্মত সিংকা ষড়যন্ত্ৰৰ বলি হৈছে নেকি? সুৰামত্ত হিম্মত সিংকাক পিষ্টল আনিবলৈ কোনে কৈছিল? সুৰামত্ত অৱস্থাত কেনেকৈ পিষ্টলৰ পৰা গুলী ওলাইছিল? সমগ্ৰ ঘটনাত ষড়যন্ত্ৰৰ গুণ পাইছে হিম্মত সিংকাৰ পত্নীয়ে। এইবাৰ সমুখলৈ আহিছে হিম্মত সিংকাৰ পত্নী। এয়া হিম্মত সিংকাৰ পত্নী। বিপদৰ সময়ত স্বামীক সহায় কৰিবলৈ আহি হিম্মত সিংকাৰ পত্নীয়ে বহু বিতৰ্কিত মন্তব্য আগবঢ়াইছে। হিম্মত সিংকাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে তেওঁৰ এই পৰিয়ালৰ সদস্যই। এইবাৰ এই ব্যক্তিজনলৈ মন কৰক। এওঁৰ নাম শিৱ হাৰলালেকা, ৰাজেশ হিম্মত সিংকাৰ জোঁৱাই। কেইবছৰমানৰ আগতে ধুমধামেৰে ৰাজেশ হিম্মত সিংকাই নিজৰ কন্যাক বিয়া দিছিল শিৱ হাৰলালেকা নামৰ এইজন ব্যক্তি। কিন্তু শিৱ হাৰলালেকাই তিনিচুকীয়াস্থিত তেওঁৰ ভিনীয়েকৰ সৈতে মিলি ৰাজেশ হিম্মত সিংকাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। ইতিমধ্যে হিম্মত সিংকাৰ চাহ বাগিচাকে ধৰি বহু সম্পত্তি নিজৰ নামলৈ আনিছে এইজন জোঁৱায়েকে। এতিয়া জোঁৱায়েক আৰু হিম্মত সিংকাৰ মাজৰ সম্পৰ্ক মুঠেই ভাল নহয়। সন্দেহ কৰা হৈছে হিম্মত সিংকাক ষড়যন্ত্ৰ কৰি তেওঁ জোঁৱায়েকে জালত পেলাবলৈ চেষ্টা চলাইছে। ষড়যন্ত্ৰ থকা বুলিয়েই মই ভাবোঁ। সেইকাৰণে মই আজি মুখ খুলিব বাধ্য হ'লোঁ। এইবিলাক সব শিৱ হাৰলালেকাই কৰিছে, তেখেতৰ মানে মোৰ হাজবেণ্ডৰ জোঁৱায়েকে। আৰু এইকাৰণে মই আপোনালোকক সাংবাদিকৰ ওচৰত ৰিকুৱেষ্ট যে সঁচাটো দেখুৱাব লাগে। তেখেতৰ নিশ্চয় কিবা এটা স্বাৰ্থ আছে, কিয় কৰিছে নাজানো। তেখেতে সেই বহুত দিনৰ পৰাই ধমকি দি আছে এমপ্লয়ীবিলাকক ফোন কৰি কেনে। 15 দিনমান আগৰ পৰাই ধমকি কৰি আছে, চাবা মই কি কৰিম, মই ঘৰৰ পৰা উলিয়াই দিম, কিবা কৰিম, ঘৰৰ পৰা উলিয়াই দিম, ঘৰ ভাঙি দিম। এমপ্লয়ীক কৈছে ফোন কৰি কেনে, মই বুঢ়াক কি কৰিম চাই থাকিবি, এনেকৈ ধমকি দি আছিল। আৰু সেইটোৱে হয়তো সেইটোৱে সি বাহানা কৰি কেনে চাগে এই ইহঁতক পঠিয়াই কেনে এইবিলাক কৰিছে। কাৰ্তিক ৰয়, ৰঞ্জন খেমানী আৰু সুহানী লস্কৰক শিৱ হাৰলালেকাই পঠোৱা বুলি কেনে মই ভাবোঁ। হিম্মত সিংকাৰ ফাৰ্ম হাউচলৈ হঠাৎ 3 অতিথি কিয় আহিছিল? সুহানীক লগত লৈ কাৰ্তিক আৰু খেমানী কিয় আহিছিল? জোঁৱায়েক শিৱ হাৰলালেকাৰ ষড়যন্ত্ৰ নেকি এয়া? গুলী ফুটাৰ ঘটনাটো মানে মইতো নাছিলোঁ সেই সময়ত। যেতিয়া ঘটনাটো হৈছিল তেখেতে কৈছে যে সি সেই ল'ৰাজনে পিষ্ট মানে বন্দুকটো চাম বুলি ক'লে, উলিয়াব দিলে মানুহজনক, কাৰ্তিক ৰয় আৰু ৰঞ্জন খেমানী। ৰঞ্জন খেমানী, কাৰ্তিক ৰয় সিহঁতে আহি কেনে এখেতক গুলি মানে বন্দুকটো উলিয়াব কৈছিলে। সেই টাইমত ৰঞ্জন খেমানী নাছিলে, কাৰ্তিক ৰয়ে আছিলে। কাৰ্তিক ৰয়ে উলিয়াব কৈছিলে তেখেতক, উলিয়াৰ পিছত এই ঘটনাটো হোৱা বুলি মই গম পাইছোঁ। উল্লেখযোগ্য যে ঘটনাৰ সময়ত হিম্মত সিংকাৰ পত্নী কোঠাটোত নাছিল। পৰৱৰ্তী সময়ত আহত সুহানীক চিকিৎসালয়লৈ নিছিল পত্নীয়ে। নিচাযুক্ত কৰিছে, মানুহজনক নিচা খুৱাইছে, বহুত মদ খাইছিলে সেইদিনাখনে। আৰু যিখিনি মই এইখিনি জানো যে তেখেতে বহুত নিচা আছে, কাৰণ যেতিয়া মই ৰুমত দৌৰি কেনে গ'লোঁ ছোৱালীজনী কান্দি আছিল, সিহঁতৰ মদৰ বটল সিহঁতৰ 3টাই খাই আছিলে, ছোৱালীজনীও মদ খাইছিলে, চব কেইজনে ড্ৰাংক মানে গোটেইকেইজনে নাচাত ফুল নিচাত আছিলে। আৰু তেতিয়াই এই ঘটনাটো হৈছিলে। হিম্মত সিংকাৰ পত্নীয়ে হৰলালেকা সংক্ৰান্তত বহু তথ্য সদৰি কৰিছে। ইতিমধ্যে সমুখলৈ আহিছে জোঁৱাই শিৱ হৰলালেকাৰ বহু তথ্য। ব্যুৰো ৰিপৰ্ট, DY365।